নমস্কাৰ আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু আমি ধাৰাবাহিক ৰূপত আপোনাক জনায় আহিছো ৰাজ্যৰ মূৰত আকৌ ৰামটাঙন বৃদ্ধি পাব বাছৰ ভাড়া এবাৰ 70% বাছ ভাড়া বৃদ্ধিৰ প্ৰস্তাৱ দিয়া হৈছে হদু অসম মটৰ পৰিবহন সন্থাই ইতিমধ্যে চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে এখন প্ৰেছ বিবৃতি আৰু প্ৰেছ বিবৃতিত স্পষ্টকৈ উল্লেখ কৰা আছে যে 70% বাঢ়িব যাত্ৰীবাহী বাছৰ ভাড়া দুৰণিবটীয়া বাছ নৈশ বাছ সকলোৰে ভাড়া বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গুৱাহাটীত বৃদ্ধি পাব চিটি বাছৰ ভাড়াও চিটি বাছৰ ভাড়া ন্যূনতম হ'ব 70% যদিহে 70% বৃদ্ধি কৰা হয় তেতিয়াহ'লে চিটি বাছৰ ন্যূনতম ভাড়া 70% প্ৰস্তাৱ দিয়া হৈছে চৰকাৰলৈ পৰিবহণ সন্থাই এই প্ৰস্তাৱ আগবঢ়াইছে বাছ ভাড়া বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সৰ্বসাধাৰণ জনতাই হদু অসম মটৰ পৰিবহণ সন্থাৰ এই পত্ৰক চৰকাৰে কেনেদৰে গ্ৰহণ কৰে চৰকাৰে কি স্পষ্টীকৰণ দিয়ে সেয়া হ'ব অত্যন্ত এটা লক্ষণীয় বিষয় ইয়াৰ পূৰ্বেও ব্যক্তিগত বাছ মালিক সন্থাই 50% যাত্ৰীবাহী বাছৰ ভাড়া বৃদ্ধিৰ প্ৰস্তাৱ দিছিল আৰু এই বিষয়টোক লৈ কিছু বিতৰ্কৰ সৃষ্টি হৈছিল চৰকাৰ আৰু ব্যক্তিগত বাছ মালিক সন্থাৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল আৰু শেহতীয়াকৈ এইবাৰ সদু অসম মটৰ পৰিবহণ সন্থাই 70% বাছ ভাড়া বৃদ্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে আৰু এই বিষয়টো কেন্দ্ৰ কৰি এতিয়া সৰ্বসাধাৰণ জনতাৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো সৰ্বত্ৰ এতিয়া মূল্যবৃদ্ধিৰ জুই প্ৰকোপ দপদপকৈ জ্বলিছে মূল্যবৃদ্ধিৰ জুই অত্যাৱশ্যকীয় সা সামগ্ৰীৰ পৰা ৰন্ধন গেছ ইন্ধন গৃহ নিৰ্মাণ সামগ্ৰী বিদ্যুতৰ মাচুল সৰ্বত্ৰে মূল্যবৃদ্ধি কৰা হৈছে আৰু এনেধৰণৰ মূল্যবৃদ্ধিৰ চেপাত এতিয়া দিগ বিদিগ হেৰুৱাইছে সৰ্বসাধাৰণ জনতাই আৰু তাৰ ওপৰত পুনৰ ৰামটাঙন সোধোৱাৰ এটা প্ৰস্তাৱ 70% বাছ ভাড়া বৃদ্ধিৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে সদু অসম মটৰ পৰিবহণ সন্থাই কি ক'ব মানে তেলৰ দাম যেতিয়া হৈছে তেনেকৈ তোন তাৰমানে চিটি বাছত তাৰমানে নুপুছে এই 9টা মানুহ তাৰমানে এই 9টা মানুহলৈ মানে যাইছ 10 টকাকৈ হ'লেও 90 টকা তাতে তাৰমানে তেলৰ লিটাৰ যেনেকৈ বাঢ়াইছে তাৰমানে সেনেকৈ নুপুছে চিটি বাছত 70% ভাড়া বৃদ্ধিৰ কথা কৈছে এতিয়া আপোনালোকে চিটি বাছত উঠিলে ভাড়া কিমান লয় 10 টকা অঁ 10 টকা লয় অঁ 10 টকা তেতিয়া কিমান হ'ব তেতিয়া নহয় 7 টকাটো যেনেকৈ তাৰমানে আগৰ ভাড়া যেনেকৈ 8 টকা আছিল 8 টকা তাৰমানে 8 টকা 12 টকা 15 টকা আছিল সেইমতে দি অলপমান তাৰমানে ভৰাব আৰু তাৰমানে ইমান নভৰে এনেতো পাব্লিকেতো দিয়ে আছে কি ক'ম মানে দিগদাৰী হ'ব এনেকৈ আমাৰ নিচিনা ষ্টুডেণ্টবোৰৰ কাৰণে বহুতে অসুবিধা হ'ব এতিয়া চিটি বাছত উঠিলে আপোনাৰ 6 মাইললৈকে মানে যোৰত 3 মাইলৰ পৰা আহিছোঁ 6 মাইললৈকে আপোনাৰ 15 টকা লয় আৰু 15 টকা লয় এতিয়া 70% যদি ভাড়া বাঢ়ে বহুত টকা দিব লাগিব বহুত টকা দিব আমাৰ কাৰণে দিগদাৰ হ'ব আৰু তেলৰ মূল্যটো অলপ কমালে সুবিধা হয় তেলটো যদি পেট্ৰলৰ ভাড়াটো যদি বা ডিজেলৰ যদি ভাড়া মানে ৰেটটো কমি যায় ডেফিনেটলি গাড়ী ভাড়াটো কমিব তেনেকৈ যেনেকৈ এতিয়া বস্তু শাক পাচলি যেনেকৈ দাম বাঢ়িছে এইবিলাকৰো দাম বাঢ়িছে এইটো এইটো মানে পাব্লিকৰ অসুবিধা হ'ব গাড়ী ভাড়াটো বাঢ়িলে এনেকৈ থাকিলে হ'ব 10 টকা মিনিমামটো এনেকৈ থাকিলে হ'ব 10 টকা তেলৰ দাম 92 হৈ গৈছে সেইকাৰণে মালিকক পইচাই নাই আছে 600-700 টকা আছে মালিকৰ নিজৰ সেই তাৰ দছটো ল'বই লাগিব 10 টকাটো নল'লেও নহয় না ল'ব লাগিব তো পাব্লিকেও দিয়ে আছে আসাম পুলিচৰ গাড়ী দিছে আসাম পুলিচেও ভাড়া 10 টকাই দি থৈছে কেতিয়াবা সিহঁতে নকয় বোলে 3 টকাটো ঘূৰাই দিয়ক এনেকৈ নকয় 10 টকাই দি আছে চবে এতিয়া 70% যদি আৰু বাঢ়ে তো আৰু বাঢ়িব 10 টকা সেইটো আৰু তেতিয়া মালিক খণ্ডবিলাকে লাগিব আমিতো ক'ব নোৱাৰিম এতিয়া আমি নিজ মতলবত ভাড়াটো ল'বতো নোৱাৰোঁ চৰকাৰ এখন যেতিয়া আছে আইনমতে চলিব লাগিব সেইকাৰণে উঠা নাম আমি 10 টকালৈ আছোঁ 92 হোৱাৰ পাছত তেলৰ দাম হোৱাৰ পাছত এতিয়া আমিতো 10টাটো ল'বাই লাগিব নহ'লে আমিতো চলিম কেনেকুৱা বাঢ়িলে 70% 70 টকা হ'ব তেতিয়া এইটো ভাড়াই থাকিব আৰু ক'ত ভাড়া বাঢ়ি দিব আৰু এই 10 টকাটো উঠা নামা থাকিব আৰু যদি আৰু বাঢ়ে ভাড়া তো আৰু বাঢ়িব ভাড়া আৰু ক'ত বাঢ়িব আৰু নাবাঢ়িব আৰু এতিয়া ভাড়াই থাকিব 10 টকাই হ'ব এজা কণ কণ শিশুৰ বিপদ সংকুল এক যাত্ৰা এই যাত্ৰা এদিন দুদিনৰ নহয় এই যাত্ৰা চলি আছে বছৰ বছৰ ধৰি ধেমাজি জিলাৰ জোনাইৰ অসম অৰুণাচল সীমান্তৰ এখন অতিকৈ পিছপৰা অঞ্চলৰ আজিলৈকে নহ'ল পৰিৱৰ্তন অৰুণাচল সীমান্তৰ জোনাইৰ কেমি গাঁৱকে ধৰি অঞ্চলটোৰ শিশুসকলে আলোকৰ সন্ধানত কৰি আহিছে দৈনিক বিপদ সংকুল যাত্ৰা
চিলে নৈৰ বুকুৰে প্ৰতিদিনে কণকণ শিশুসকলে বিপদসংকুলভাৱে বিদ্যালয়লৈ যাবলগীয়া হৈছে নৈখনৰ হিপাৰে আছে নৈখনৰ হিপাৰে থকা অঞ্চলটোৰ একমাত্ৰ কেমি জেলম মধ্য ইংৰাজী বিদ্যালয়খনলৈ যাত্ৰা কৰে এনেদৰে শিশুসকলে দুযোৰ কাপোৰ সলাই প্ৰতিদিনে শিশুসকলে নৈ পাৰ হৈ বিদ্যালয়লৈ অহা যোৱা কৰে বাৰিষা পানী বঢ়াৰ লগে লগে খৰস্ৰোতা চিলে নৈ পাৰ হৈ বিদ্যালয়লৈ যাবলৈ অসুবিধাৰ সৃষ্টি হয় বহুবাৰ অঘটনো সংঘটিত হৈছে নৈ পাৰ হ'বলৈ লওঁতে উল্লেখযোগ্য যে চিলে নৈৰ ওপৰত এখন দলং নথকাত জোনাইৰ কেমি ঐৰামঘাট জামপানী আদি অঞ্চলৰ ৰাইজে অৰুণাচলৰ অয়ান চাৰিআলি হৈ দৈনিক বিভিন্ন কাম কাজত যোগাযোগ অব্যাহত ৰাখিছে জোনাই সদৰৰ সৈতে ইফালে সীমান্তৰ কেইবাখনো গাঁৱৰ ৰাইজে চিলে নৈৰ ওপৰত এখন দলং নিৰ্মাণৰ কাৰণে বহু বছৰৰ পৰাই বিধায়ক সাংসদ তথা চৰকাৰৰ ওচৰত অঞ্চলটোৰ ৰাইজে কেইবাবাৰো আবেদন নিবেদন কৰাৰ পাছতো আজি পৰ্যন্ত কোনো ধৰণৰ গুৰুত্ব নিদিয়াত সীমান্তত থকা কেমি ঐৰামঘাট আদি অঞ্চলৰ ৰাইজে তথা ছাত্ৰ ছাত্ৰীসকলে যাতায়াতৰ ক্ষেত্ৰত যমৰ যাতনা ভুগিবলগীয়া হৈছে আমি সেই দৃশ্য আপোনাক দেখুৱাইছোঁ এয়াই হৈছে পৰিৱৰ্তিত অসমৰ প্ৰকৃত স্বৰূপ এখন পকী দলঙৰ অভাৱত এনেদৰে বিপদসংকুল যাত্ৰা কৰিবলগীয়া হয় ছাত্ৰ ছাত্ৰীসকলে মৰণত হৰণ দি জীৱনৰ আদিপাঠ গ্ৰহণ কৰিবলগীয়া হৈছে এইসকল কণ কণ ছাত্ৰ ছাত্ৰীয়ে এজাক কণ কণ ছাত্ৰ ছাত্ৰীৰ দুৰ্দশাৰ কাহিনী এয়া এখন জীৱন্ত ছবি এই মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এয়া জোনাই দৃশ্য আৰু এই যাত্ৰা এদিন দুদিনৰ নহয় এই যাত্ৰা চলি আহিছে বিগত বহু বছৰৰ পৰা বহু বছৰ ধৰি এনেদৰে বিপদসংকুল যাত্ৰা কৰি আহিছে কণ কণ ছাত্ৰ ছাত্ৰীসকলে এই নৈখনৰ বুকুৱেদি ধেমাজি জিলাৰ জোনাইৰ অসম অৰুণাচল সীমান্তৰ অতিকৈ পিছপৰা অঞ্চলটোত আজিলৈকে পৰিৱৰ্তন নহ'ল ৰাইজে নেদেখিলে পৰিৱৰ্তনৰ মুখ এখন দলং বিচাৰি হাহাকাৰ কৰি ফুৰিছে বছৰ বছৰ ধৰি ৰাইজ অঞ্চলটোৰ ৰাইজে কিন্তু আজি পৰ্যন্ত সুদৃষ্টি নপৰিল কোনো এগৰাকী প্ৰতিনিধিৰ এখন পাহাৰৰ পৰা বৈ আহিছে এনে এতিয়া সৰু সুৰা পানীতে ইমানখিনি পানী যেতিয়া আঁঠু কঁকাললৈকে পাই গৈছে ইয়াত আমাৰ একমাত্ৰ কেন্দ্ৰস্থল শিক্ষাৰ কেন্দ্ৰস্থল বুলিবলৈ কেমি জেলম এম ই স্কুলখনে আছে চৰকাৰীভাৱে গতিকে এই এম ই স্কুলত আমাৰ এই অঞ্চলৰ কেমি ঐৰামঘাট চিৰুং জামপানী আৰু পামে এৰিয়াৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে শিশুসকলে কণ কণ শিশু ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে ইয়াত শিক্ষাদান কৰিব আহে কিন্তু এইখিনি নৈটো নৈখনৰ কাৰণে ইয়াৰ ওপৰত দলং নোহোৱাৰ কাৰণে ইয়াৰ পৰা আকৌ অৰুণাচলী পাৰ হৈ জোনাইত শিক্ষা গ্ৰহণ কৰিব লগা হৈছে যাৰ কাৰণে আমাৰ দুখীয়া ৰাইজে অত্যন্ত কষ্টত ভুগি আছে এবাৰ আহিছোঁ জি এম চি নিৰ্বাচনৰ খবৰলৈ সমাগত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈ এতিয়া শাসক বিৰোধী নিৰ্বাচনী তৎপৰতাৰ মাজতে ৰাইজে এইবাৰ কাক আদৰি ল'ব তাকে লৈ চলিছে চৰ্চা মহানগৰৰ বহু অঞ্চল আজিও বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ আছে বাট পথ খোৱা পানী নলা নৰ্দমাৰ সমস্যাৰে ভাৰাক্ৰান্ত মহানগৰীৰ 10 নম্বৰ ৱাৰ্ড এই 10 নম্বৰ ৱাৰ্ডতো একাধিক সমস্যাই জ্বলাকোলা খুৱাইছে ৰাইজক খাবলৈ এটোপাল বিশুদ্ধ পানীৰ বাবে হাহাকাৰ কৰিছে 10 নম্বৰ ৱাৰ্ডৰ মাধৱদেৱ নগৰৰ ৰাইজে অঞ্চলটোত নাই কোনো খোৱা পানীৰ ব্যৱস্থা কুঁৱাৰ পানী খাইয়ে জীৱন নিৰ্বাহ কৰিছে অঞ্চলবাসীয়ে স্থানীয় বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাক বহুবাৰ আবেদন জনাইছে যদিও বিমুখ হ'বলগীয়া হৈছে অঞ্চলবাসীয়ে আৰু মহানগৰীৰ 10 নম্বৰ ৱাৰ্ডৰ পৰা আমি আগবঢ়াইছোঁ আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমানৰ এক বিশেষ ৰিপৰ্ট আজি মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ 10 নং ৱাৰ্ডৰ মাধৱদেৱ নগৰ যি অঞ্চল সেই অঞ্চলৰ এই যি অঞ্চলৰ এটা অতি কৰুণ দৃশ্য অতি দুখ লগা দৃশ্য যে এই অঞ্চলবাসী যিসকল মহিলা আছে সেই মহিলাসকলে তেওঁলোকে এটোপাল খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হয় পুৱা 5 বজাৰ পৰা তেওঁলোকে এই যি অঞ্চলৰ যিসমূহ কুঁৱা আছে কুঁৱাৰ পৰা তেওঁলোকে পানী সংগ্ৰহ কৰে আৰু পানীৰ নামত তেওঁলোকে কেৱল সামান্য পৰিমাণৰ পানী তেওঁলোকে লাভ কৰিবলৈ সক্ষম হয় মই পোনপ্ৰথমে এগৰাকী স্থানীয় মহিলা আছে তেওঁৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম কেনেকুৱা সমস্যা আপোনালোকে পাই আছে বৰ্তমান আমি পানীৰ সমস্যাটো বহুত পাই আছোঁ আমি কামত যোৱা মানুহ আমি বিলেকৰ ঘৰত কাম কৰোঁ পানীৰ কাৰণে সাৰা দিন ৰখিব লাগে এই জেগাটো যিহেতু ইলেকশ্যন আহি আছে আপোনালোকৰ এই সমস্যা এই পানীৰ সমস্যাটো যিসমূহ প্ৰতিনিধি আছে তেওঁলোকে যি প্ৰাৰ্থীত্ব আগবঢ়াইছে তেওঁলোকেতো আপোনালোকৰ ওচৰলৈ আহিব ক'ব কৈছে নাই তেনেকৈ
বহুত মানুহ আহি ফেলে কয় যেতিয়া ইলেকশ্যন যেতিয়া জিতবা কারণে ভোট লবা কারণে আহে তেতিয়া কয় কি আমি হেইটু করে দিম হেইটু করে দিম লাস্টত যাই ফেলা একো নাই জিতা পিছত একো নাই আর এগাও কি বাইদেউ আছে আমি তেখেতৰ পৰা জানিব কাৰণে চেষ্টা কৰিম বাইদেউ অকণমান আগলৈ আহিব দেখিছো পানীৰ বাবে আপোনালোকে শাৰী পাতি আছে কি বহুত সময়ৰ পৰা কি কি কেনেকুৱা মানে পৰিস্থিতি নিউজ নিউজ 18 অসমৰ নৰ্থ ইষ্টৰ দ্বাৰা জনাব বিচাৰিছিলো যে তেখেতসকলে ভোটৰ ইলেকশ্যনৰ আগত আহি কেনে কয় আমি পানী দিম আমি ৰাস্তা দিম আমাৰ যোৱা অহা যোৱা ৰাতি অহা যোৱাত ইমান দিগদাৰ হয় লাইট নাই এটা ৰাস্তাৰ এটা লাইট নাই আৰু পানীখিনি চাব পাৰে আপোনালোকে ইমান লেতেৰা পানী আমি খাই আছো আৰু তেওঁলোকে তথাপিতো মূৰ দাঙি কেনে নাচায় এইবাৰ আমি পাৰ্টি চাই ভোট নিদিওঁ এইবাৰ আমি কেণ্টিনত চাই ভোট দিম আৰু যদি তেওঁলোকক যদি ভোট লাগে তেওঁলোকে আমাৰ ফালে এবাৰ মূৰ তুলি চাব লাগিব তেতিয়াহে আমি ভোট দিম নহ'লে আমি ভোট দিব নাযাওঁ তেখেতসকলে যি কৰে কৰিব আমি তেওঁলোকে আমাক মূৰ দাঙি চাব তেতিয়া আমি ভোট দিম চাওক আপোনালোকে নিজে চাওক এয়া পানী আমি কিমান ৰিয়াৰে সময়